proud hoy na mane aji mane guys papur birthday aji ki khomoy nosto kore ekta principle monot rakhiba tumi jodi bahut bisot pura belegor Hello guys, to mo dijati to apnaloke hokoluke mur onnotom itusen loi swagatam janaisu aru aji hoise mane amar college or freshers to eta jam aru to apnaloke dekham aji vlog tot amar dukhin kamru college or freshers no kenekua to bolok eta jao aru aji asolote prakton chhatra hoise mane freshers samoloi jam jeduke college or pora obohol lolu to thik ase to bolok eta goi thebu aru guys eti ahi palu papu hotor ghor aru gari khon yate rakhi dilu aru papu inu ki kori ase bitorot chao mau jano ini online aja ke guys tuh heh, oh online aja? Oh online? Oh hal tuh sulio, tuh gak udah ini? Mana aja mana guys, papur birthday aja. Bapre bap. Bapre bap. Ini bilang hokolo moro makir banget lagi. Tuh, koi di mau vlog tuh juga. Zoriote koi sih hokolo ke mana iman kini moro dia, babe. Aru aji aji mana ini bankor akan full boy sih. Tahun. Beko gini. Puja thobas jaga nai. Hoi nih. Upai nai. Oh, emoya takut ya kom. 22 besar sih. Soalnya aji kelihki bankor akan nai. Tiga saja bankor akan. Hobo hobo hobo. Yat kira besi mau ya kono kom. Kune. Oh hai. Si hobo. De beria beria. Aja. Aji mana pesan sama jau. Oh. Tuh itu ya jau aru. তো এতিয়া আৰু মানে বেছি ৰখা ৰখি নকৰো ডাইৰেক্ট ফেসাছলে যাও নাকি তো ধৰি হৈছে মহান কথা নকবি আজি কালি দিনজুকে নে বেয়া সুত দোকানৰ বহু বাছি উৎপাদ লগত মানে ইমান কেছ পইচা ৰখাটো মানে একদম ইম্পসিবল হ্যাঁ হ্যাঁ হবৰে হ্যাঁ পূজাৰ কাপোৰ কিনিব পাৰ নাই তোৰ লাগি হবৰে বলতে এবাৰ মোক কেছ মাৰি ছালাটা দিম দাদা এই মানে গলতে হব নেকি দাদা দে দে হসি দে হসি দে তো বলক এতিয়া গৈ থাকো ফেসাছ মানে আধা হেখে হল বড় হৈ গাইছ আৰু আমাক বা শুনবা দেই না নে দে দে সাউদে তো ফাইনালি আহি পালো আমি ডিকে কলেজ আৰু ইতিয়া হুমি মাৰো আৰু ইফালে পাপু আছে আৰু আমি ইতিয়া অমৰক ৰখি আছো অমৰ আহি পাবো আৰু তো আৰু এইফালে মানে গাইছ কিবা মেলা পাতিছে এই যে কিবা এটা তয়ে পুতুলা এটা আহে তেদি তেদি বিয়া আজি কালি বহুত কেইটা হৈছে মানে মাথা হলকে দিবি নেকি জো মিশন আমাৰ মাথা হলকে দিয়া বড় হারামি হো আৰু ইটা ভিতৰত হুমি মাৰো আৰু ইফালে অমর আহি পালে বা কি সালত শুনুই বা কি সালত শুন বাপ রে বাহ আর আমার সাল ম্যানেজারে তো তোমার লগে কি একদম কলা কলা মারি আছ শুন শুন নেকি আজি গালি সুরি গিলাকে কলা বিনি আই ওই মাছ বিলা কে মারি আছ যাও ওই সাই তো গাই এ মামে রে এই আরে মাছ তো হালকে দিবি বাবু মাছ তো হালকে দিবি না আজ আসুন খাজ খাজ কুহি পাতে মন মোর বলিয়া করে বুম ব্ল্যাক ব্ল্যাক করে গাইতে মন মোর উড়ি যায় নাই নাই কি মুখ কি ক্যামেরাম্যান করি লইছ না কি আছে আজি ক্যামেরাম্যান নি আলম মন আমার রা উল্টাই বালদাইছ তো আৰু এইটো হৈছে আমাৰ কলেজৰ অডিটৰিয়াম আৰু ইয়াতে মানে ফেসাছখন হৈ আছে আৰু বহুত ষ্টুডেন্ট আহিছে তো আপোনালোকে চাই লওক আৰু ইতে ভিতৰত যাম আৰু আহ দে হৈছে দে আমি কি যুক্তি ধুম্বা মাৰিম দা তে কি যুক্তি হৈ আহিব লাগিব হা গাইস আপোনালোকে মানে ভিডিওত অনুভৱ কৰা মানে গৰমটো ইয়াতে মানে ইমানখিনি খালি হৈছে ইয়াৰ কাৰণ এটা আছে নাকি ইয়াতে যে খালি হৈছে খালি হৈ থকা কাৰণটো মানে কি আচ্ছা সেইটোৱে আৰু জাপিয়ে এটি প্ৰদান কৰিব সৌৰভ ৰাভাই
যে বহুতে কারোবাৰ পিছত দৌৰি সময় নষ্ট কৰে এটা প্ৰিন্সিপল মনত ৰাখিবা তুমি যদি বহুত পিছত পৰা বেলেগৰ নিজৰ দাম কমি যায় গ্ৰেভিটি কমি যায় নিজৰ আত্মসন্মান কেতিয়াও বিক্ৰী নকৰিবা প্ৰেম ভালপোৱা যিয়ে নহয় জীৱনত এনেকুৱা কাম কৰিবা এনেকুৱা হৈ উঠিবা তোমাৰ পিছত এশজন দৌৰে আৰু তুমি নিজে ভৱাজনক ছিলেক্ট কৰি ল'ব পাৰা আৰু এনেকৈ দীপ শৰ্মা ছাৰে বহু সময় মটিভেট ভাষণ দিলে আৰু এতিয়া দীক্ষুদা আহিব আৰু তো গাইজ মানুহ চাওক মানে অদিতিৰ ওপৰৰ পৰা আৰু ইফালে অপু আৰু সোনু হাত বঢ়িয়া কি কৰি আছা বঢ়িয়া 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 ইফালে আৰু মাৰামাৰি ইফালে দীক্ষু আহিছে ইফালে মাৰামাৰি আৰু এতিয়া দীক্ষুদা আহি পেলাই গান পৰিৱেশন কৰি আছে আৰু আজি মই বেছি আপোনালোকৰ কাৰণে ফেচ কেম ভিডিঅ' কৰিব পৰা নাই কাৰণ আপোনালোকেতো জানেই মোৰ লাজটো কিমান তো যি কি নহওক এতিয়া আপোনালোকে ফেচাৰ্ছখন ধুনীয়াকৈ চাই লওক মই বেক কেমেৰাৰে দেখাই আছোঁ আৰু আপোনালোকে মানুহ চাওক কিমান মানুহ ষ্টেজখনত একেবাৰে ফুল হৈ গৈছে আৰু ইফালে চাই লওক কিমানখিনি মানুহ তো আৰু ইয়াতে যিমানখিনি মানুহ দেখিছে সিমানখিনি গৰমো যিসকল আহিছে ইয়াতে সেইসকলে গম পাইছে মানে গাইজ তেতিয়া মানে জোচটো মানে অলপ বেছিয়ে হৈ গৈছিল চাগে তো এতিয়া যিয়ে কি নহওক আৰু দেখাব আছে আপোনালোকক এইবাৰ মানে মঞ্চৰ অকণমান পিছফালৰ পৰা আপোনালোকক দেখাওঁ তো কেনেকুৱা লাগে চাই লওক আৰু আপোনালোককতো মই মঞ্চৰ পিছৰ পৰা আৰু আগৰ পৰা দেখালোৱে আৰু এইবাৰ আপোনালোকক দেখাম মই একদম ওপৰৰ পৰা কেনেকুৱা লাগে এইখন যে ড্ৰোন দেখিছে তো ড্ৰোনখনৰ শ্বট কেনেকুৱা লাগে তো আপোনালোকক দেখাই আছোঁ নেক্সট ক্লিপত আৰু গাইজ বিদ্যা কৈছোঁ মানে অডিটৰিয়াম হিলি গৈছে আৰু এনেকৈ মানে গান পৰিৱেশন কৰি থকাৰ মাজত মানে এটা অঘটন হ'ল আৰু এয়া প্ৰিন্সিপাল ছাৰ আহি গ'ল প্ৰিন্সিপাল ছাৰ আহি পেলাই মানে এনাউন্স কৰি দিলে যে কোনোবাৰ কিবা মানে মাথা ঘূৰাই পৰিছে কোনোবাই তো তেনেকৈ আৰু অনুষ্ঠানটো ইমানতে সামৰণি মাৰিলোঁ তো ময়ো আজি ভ্লগটো এইখিনিতে সামৰণি মাৰিলোঁ তো বাই বাই নেক্সট ভ্লগত লগ পাম